মুহূৰ্তত দিব বিচাৰিছো এটা গুৰুত্বপূৰ্ণ খবৰ। দবকা আৰক্ষীৰ জালত চাৰিটাকৈ বাইক চোৰ। বাইক চোৰ কেইটা হৈছে ক্ৰমে জাকিৰ হুছেইন, সাহাব উদ্দিন, ফিলিপ চাউদান আৰু আছিন নামাই। নাগালেণ্ডৰ ধনশিৰিৰ পৰা বাইক চোৰ কেইটা গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয় দবকা আৰক্ষী। ধৃত জাকিৰ আৰু সাহাব উদ্দিনৰ ঘৰ মুৰাদঝাৰৰ বৰহাউৰত বুলি জানিব পৰা গৈছে। আনহাতে ফিলিপ চাউদাং আৰু আছিন নামাইৰ ঘৰ নাগালেণ্ডৰ পাৰেন জিলাৰ জালুকী থানাৰ অন্তৰ্গত ভেটেনাৰী কলনীত। চোৰকেইটাৰ কবলৰ পৰা তিনিখনকৈ বাইক উদ্ধাৰ কৰিবলৈ সক্ষম হয় আৰক্ষী। চোৰকেইটাক মাৰাথান জেৰা অব্যাহত ৰাখিছে দবকা আৰক্ষীয়ে। উল্লেখযোগ্য যে বিগত কিছুদিন ধৰি দবকাৰ লগতে হোজাই জিলাৰ বিভিন্ন প্ৰান্তত সন্ত্ৰাস চলাই আহিছিল বাইক চোৰৰ দলে। ইখনৰ পিছত সিখনকৈ বাইক চুৰি কৰি নিদ্ৰাহৰণ কৰিছিল সাধাৰণ ৰাইজৰ লগতে আৰক্ষীৰ। আমি পুনৰবাৰ জনাইছো এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ। দবকা আৰক্ষীৰ জালত চাৰিটাকৈ বাইক চোৰ। বাইক চোৰ কেইটা হৈছে ক্ৰমে জাকিৰ হুছেইন, সাহাব উদ্দিন, ফিলিপ চাউদান আৰু আছিন নামাই। নাগালেণ্ডৰ ধনশিৰিৰ পৰা বাইক চোৰ কেইটা গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয় দবকা আৰক্ষী। আৰু ধৃত জাকিৰ আৰু সাহাব উদ্দিনৰ ঘৰ মুৰাদঝাৰৰ বৰহাউৰত বুলি জানিব পৰা গৈছে। ইফালে ফিলিপ চাউদান আৰু আছিন নামাইৰ ঘৰ নাগালেণ্ডৰ পাৰেন জিলাৰ জালুকী থানাৰ অন্তৰ্গত ভেটেনেৰী কলনীত। চোৰকেইটাৰ কবলৰ পৰা তিনিখনকৈ বাইক উদ্ধাৰ কৰিবলৈ সক্ষম হয় আৰক্ষী। আৰু চোৰকেইটাক মাৰাথান জেৰা অব্যাহত ৰাখিছে দবকা আৰক্ষীয়ে। উল্লেখযোগ্য যে বিগত কিছুদিন ধৰি দবকাৰ লগতে হোজাই জিলাৰ বিভিন্ন প্ৰান্তত সন্ত্ৰাস চলাই আহিছিল বাইক চোৰৰ দলে। আৰু ইখনৰ পিছত সিখনকৈ বাইক চুৰি কৰি নিদ্ৰাহৰণ কৰিছিল সাধাৰণ ৰাইজৰ লগতে আৰক্ষীৰো। অৱশেষত সফল হ'ল দবকা আৰক্ষী। চোৰকেইটাৰ কবলৰ পৰা তিনিখন বাইক উদ্ধাৰ কৰিবলৈ সক্ষম হয় দবকা আৰক্ষী। আজি ধনশিৰিৰ পৰা তিনিজন গৈছে তাতে চাইনা গেট বুলি জেগা এডোখৰ আছে। ধনশিৰিৰ পৰা খেৰবাৰীলৈকে যোৱা যিটো নদী আছে ডিমাপুৰ সোমাই যায় সেই এডোখৰ নিৰ্জন জেগা মানে গোটেই পথাৰৰ মাজত সেই ঠাইটো আম গছ এডাল আছে সেইখিনিতে তেওঁলোকে হেণ্ডঅভাৰ কৰে। ছাৰ বাইক ৰিকভাৰ হৈছে নেকি? ছাৰ বাইক এটা ৰিকভাৰ হৈছে আজি, কালি দুখন আছিল। হয়, যোৱাকালি দুখন আছিল, টোটেল তিনিখন বাইক। মানে আমাৰ দবকা থানাৰ পৰা কিমানখন বাইক চুৰি হৈছে? দবকা থানাৰ পৰা এতিয়ালৈকে পাঁচখন হৈছে থানা এলেকাৰ পৰা। হয়, থানা এলেকাৰ পৰা যোৱা 13 তাৰিখে তিনিখন হৈছিল, সেই তিনিখনে ৰিকভাৰী হৈছে। আৰু যি দুখন তাৰ আগত হেৰি হৈছিল সেই দুখন বাইক ইতিমধ্যে তেওঁলোকে নি পেলাই ৰাখিছে। তেওঁলোকে এটা ডেজিগনেটেড কেম্পত বাইক কেইখন দি থোৱা আছে বুলি কৈছে, সেইকাৰণে বৰ্তমান সেইখন ৰিকভাৰী কৰিব পৰা হোৱা নাই। ৰিপৰ্ট ডবকা লাইভ।